লখিমপুৰ জিলা তেলাহী মৌজাৰ অন্তৰ্গত ভীমপৰা মথাউৰি ইতিমধ্যে সোৱণশিৰি নদীৰ বুকুত। কেইবাদিনো নেৰানেপেৰা বৰষুণৰ ফলত সোৱণশিৰি নদীৰ জলপৃষ্ঠৰ ক্ৰমাৎ বৃদ্ধি পাবলৈ লয় আৰু ঘনচৰাই মথাউৰিটো ছিঙি লৈ যায়। আহিনমহীয়া পানীয়ে ছিঙি নিয়া মথাউৰিটো আজি প্ৰায় 4-5 মাহৰ আগৰে পৰাই খহাই আছিল। সেই খহনীয়া ৰোধৰ বাবে চৰকাৰে 10 কোটি টকাৰ আৱণ্টন দিছিল, কিন্তু স্থানীয় ৰাইজৰ লগতে দল সংগঠনৰ খুব এজন লখিমপুৰৰ বাহিৰৰ ঠিকাদাৰে এই কাম আৱণ্টন পাইছে। আনহাতে বিভাগীয় কৰ্তৃপক্ষই খৰালিৰ দিনতেই মথাউৰিটো কাম কৰিব লাগিছিল, কিন্তু বাৰিষা কালত মথাউৰিত কাম কৰিছে। ইয়াৰ বাবে দল সংগঠনে জগৰীয়া কৰিছে জলসম্পদ বিভাগক। দল ঠিক আছে, আমি দেখিছোঁ যে আজি অলপ দিনৰ পৰা কাম আৰম্ভ হৈছে, কিন্তু আচলতে এইটো হ'ল লখিমপুৰ আটাইতকৈ পুৰণা মথাউৰি, যিটো ঘনচৰ মথাউৰি, আৰু ইয়াতে অৱস্থিত হ'ল নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প। যিদিনাখনৰ পৰা নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম ষ্টাৰ্ট হৈছে, সেইদিনাখনৰ পৰা এইখন নদীৰ গোটেই স্বাভাৱিক চৰিত্ৰটো হেৰাই গৈছে, প্ৰথম কথাটো হ'ল। দ্বিতীয় কথাটো হ'ল, বিভাগীয় কৰ্তৃপক্ষই মথাউৰি এটা নিৰ্মাণ কৰোঁতে, আমি আজি তাৰিখত ইমান ডাঙৰ হ'লোঁ, আমি আজি তাৰিখত দেখিছোঁ যে খৰালি মাহত সম্পূৰ্ণৰূপে তেওঁলোকে মথাউৰি কাম আৰম্ভ কৰে, কিন্তু এইখন চৰকাৰে কেনেকুৱা কথা নাজানো ছেপ্টেম্বৰ মাহত মথাউৰি কাম আৰম্ভ কৰিছে। আৰু সেইদিনাখনি এটা কথা কৈছে যে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ এজন বিষয়া আবুনাছিম আহমেদে কৈছে যে এনেকুৱা দিনত আমি ইমান ডাঙৰ বৰষুণ আহিব বুলি কেনেকৈ জানো। আমি আজি তাৰিখত এই অঞ্চলৰ এজন লোক হৈ আমি কৈছোঁ যে আজি যিটো পৰিৱেশ পৰিস্থিতি, যিটো সম্পূৰ্ণ কিন্তু নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ পৰা অহা ঢৌ ঢলৰ কাৰণে হৈছে, আৰু গোটেই খহনীয়াটো হ'ল এই বিষয়টোত। এইটো বা ছেকেণ্ডিং কথা। দ্বিতীয় কথাটো হ'ল, লখিমপুৰত যে এটা জলসম্পদ বিভাগ আছে, এই বিভাগটো কাম আছেনে নাই এই কথাটো আমি ক'বলা কাৰণ আমি ক'ব বিচাৰিছোঁ। কাৰণ মই নিজেই লখিমপুৰ জিলা উপায়ুক্তক, জলসম্পদ বিভাগৰ অভিযন্তাক, আমি নিজে ইয়াৰ কামৰ কিছু গাফিলতি হোৱাৰ তথ্য আমি তেওঁক দিছিলোঁ, আৰু ইয়াত তেওঁলোকে কোনো টেকনিকেল নজনা এজন বিষয়াক ইয়াত তেওঁলোকে কামত নিয়োজিত কৰিছিলে, আৰু স্থানীয় ৰাইজৰ অভাৱী অভিযোগ মতে সেই বিষয়াকেইজনে কামত নিয়োজিত হোৱাৰ পৰিৱৰ্তে কিন্তু তেওঁলোকৰ নিজৰ কিছু কামতে তেওঁলোক ব্যস্ত থাকে। কি কামত, এইটো আজ তাৰিখত আপোনালোকে যে ENDB বিভাগৰ মানুহখিনিয়ে আহি সততে কি কাম কৰি থাকে, আমি তেওঁলোকক সুধিব বিচাৰিছোঁ যে মথাউৰি ভগা ভাগু ভাগু অৱস্থাত তেওঁলোকৰ যিটো তৎপৰতা, এই তৎপৰতাটো তেওঁলোকে আগতীয়া কিয় নকৰিলে, যাৰ কাৰণে আজি তাৰিখত ইমান প্ৰায় 42-43খন গাঁৱে আজি তাৰিখত এনেকুৱা আহিনমহীয়া দিনত দুৰ্ভোগ ভুগিবলগীয়া হৈছে। আপোনালোকে চাওক কেনেকৈ ভগাৰ হেৰি আমি যদি আজিলৈকে দেখা নাই, এইটো অতি পৰিতাপৰ কথা। জলসম্পদ বিভাগৰ যিসকল দায়িত্ববাহী বিষয়া আছে তেওঁলোকৰ ওপৰত চৰকাৰে ব্যৱস্থা ল'ব লাগে, তেওঁলোকক নিলম্বিত কৰিব লাগে, তেওঁলোকৰ ওপৰত তদন্ত হ'ব লাগে, আৰু ইয়াত যিসকল আগৰ পৰা যিসকলে ইয়াত খহনীয়া ৰোধ কৰাৰ নামত পাক উপায়নৰ ব্যৱস্থা কৰিছিলে, পাক উপায়নৰ ঠিকা লাভ কৰিছিলে, সেই ঠিকাদাৰসকলকো তদন্তৰ আৱতিলৈ আনি তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে। এই কথাটো আমি আজি ভঙা মথাউৰি স্থলীৰ পৰা আমি আবেদন জনাইছোঁ। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।